everyone. So today we are on the last day of 2019, and welcoming the new year has always been exciting for us. So today we have come down on the streets of Tezpur and we'll try to interact with the citizens over here, and we'll try to know how are they bidding goodbye to the year and with what hopes are they welcoming the new year. So come, let's move to the citizens. Come on. Ma'am, today is the last day of 2019. So how was this year for you? 2019, so every year passes by making its remarkable memories with us. So 2019 was same as usual. Yes, some different events also occurred. We have won something, we have lost something in my personal life also. But 2019 mein kuch to changes aaya hai mera life mein bhi, both in my career, both in my personal life also. 2019 মিষ্টিত গৈছে আসলে কি হয় পুরনি দিনবোৰ স্মৃতি আৰু নতুন কাৰণ জনোৱা এইটোৱে আমাৰ পৰম্পৰা বা এইটোৱে আমাৰ চিৰাচৰিত নিয়ম গতিকে পুরনি দিনবোৰ কেৱল মানুহৰ স্মৃতি হৈ ৰয় কিন্তু অনাগত দিনবোৰ আমাৰ কি ধৰণে যাব সেয়ে গুৰুত্বপূৰ্ণ গতিকে আশা কৰিছোঁ অহা বছৰটো খুব ভালদৰে যাব আৰু সকলোৰে শান্তি সমৃদ্ধি হ'ব আৰু মই আপোনালোকৰ তেজপুৰ বাজৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু অনাগত দিনবোৰ যাতে সকলোৰে ভালে যায় মংগলৰে পাৰ হয় আৰু সমৃদ্ধিশালী হয় তাকে কামনা কৰিছোঁ 2019 ঠিকেই গ'ল বৰ্তমান বাকী এতিয়া আশা কৰিছোঁ 2022 আৰু বেটাৰ হওক সবৰ মাজত মানে শান্তিটো আহক এতিয়া যেনেকুৱা আমাৰ চিটুৱেশ্যন হৈ আছে অসমখনৰ তো সকলোৰে মাজত যাতে ভেদাভেদ ভাৱটো নাহক সকলোৱে যাতে একেলগে মিলি থাকক তাৰে কামনা কৰিলোঁ আৰু তাকে ভাল হওক বুলি আশা কৰিলোঁ আৰু 2019 আৰম্ভণিৰ পৰাতো খুবেই ভাল লাগিল তথাপিও এই লাষ্টৰ সময়খিনি বহুত এটা দুখৰ সময় গৈছে আমাৰ কাৰণ আমাৰ যিটো পৰিস্থিতি চবেই গম পাইছে সেইটো পৰিস্থিতি আমাক আজি হয় 31st ৰাতি খোৱাটো আমাৰ মনটো কিবা এটা মন যোৱা নাই তথাপিও যেন মানে এই 31st গ'লে অহা বছৰ বা কি হয় এনেকুৱা এটা ভাৱত মানে অকণমান কিবা এটা খোৱাৰ আয়োজন কৰিছোঁ বাৰু কিন্তু মনেৰে মানে আগৰ নিচিনা ফূৰ্তিটো লগা নাই বস্তু বৰ্তমান ভালেই গৈছে আমাৰ আমিতো ধৰক ভাললৈ বেয়ালৈ ডিউটি কৰিবলৈ আমাৰ কৰ্তব্য আমি কাম কৰিবই লাগিব চৰকাৰৰ মানুহ গতিকে বৰ্তমান আমাৰ হিচাপত ভালেই গৈছে 2019 মেৰে লিয়ে ঠিক ঠাক থা আচ্ছা থা আৰু 2020 से मैं सोच रही 2020 में क्या नया चीज़ होने वाली है कुछ नया अच्छा 2019 से कुछ अच्छा हो और ढेर सारी हैप्पीनेस खुशियाँ और उससे ज़्यादा 2019 से अच्छा दिन को एक विचार मैंने कि यार ভালকৈ গ'লেই হ'ল মানে শান্তি লাগে সেইটোৱে শান্তি বিচাৰি পেলাই মানে 2022 যাতে শান্তিত যাওক তাৰে বিচাৰিছোঁ সেইটোৱে বিচাৰিছোঁ সকলো মিলিজুলি কোনো দুষ্কৃতিৰ কাৰণ মানে নোহোৱাকৈ আমাৰ যাতে ডিউটিবিলাক ভাল হৈ যাওক তাৰ বাবে কামনা কৰোঁ আমি নতুন বছৰত আশা কৰিছোঁ যে মোৰ এই ৰাজ্যখন তেজপুৰ আৰু অধিক সুন্দৰ হ'ব তেজপুৰ পৰিষ্কাৰ হ'ব সেউজ হ'ব একেদৰে ৰাজ্যখনলৈ শান্তি উভতি আহিব আৰু ৰাজ্যবাসীয়ে এটা নতুন আশাৰে বাট চাই আছে বহু কথা আৰু সেই আশাবোৰ ফলৱৰ্তী হ'ব ডাঙৰ এটা ইনচিডেণ্টৰ কথা গম পাইছোঁ যোনটো হায়দৰাবাদৰ ইনচিডেণ্ট হৈ গ'ল এইটো বহুত দুখ লগা ইনচিডেণ্ট তো এই উইমেন ছেফটিৰ ওপৰত আপুনি কি ক'ব বিচাৰে 2020ত কিবা চেঞ্জ আহিবনে উইমেন ছেফটিৰ ওপৰত এইটোতো বহুত আগৰ পৰাই উইমেন ছেফটিৰ কাৰণে বহুতেই কিবাকিবি চলিউশ্যনৰ কাৰণে যদিও ৰাস্তা ওলাইছে তথাপিও দেখিছোঁ দেখোন এইটো দিনে দিনে বাঢ়িহে গৈছে কিন্তু এইটো বৰ সমস্যাৰ কথা আৰু মানুহে যদি নিজে ঠিক নহয় নিজে যদি নিজৰ বিবেকটো নখটুৱাই কিন্তু এনেকুৱা ধৰণৰ আকৌ উদ্ভৱ হ'ব আকৌ এনেকুৱা সমস্যা দেখা দিব গতিকে প্ৰত্যেক মানুহেই নিজে সজাগ হৈ সকলো কথাতে চকু দিয়া উচিত থেংক ইউ মেম হেপ্পী নিউ ইয়াৰ আপোনাক খুব ভাল চাওক আপোনাৰ বছৰ থেংক ইউ For today, I hope you all have a great year ahead, and I wish you all a very, very happy new year. And for more updates of the town, keep following our official Facebook page, our Instagram, and also our Twitter handle. And of course, do not forget to download our Android application from Google Play Store. And yes, do subscribe our YouTube channel in the name of Tezpur Buzz. Bye. Happy new year. Happy new year. Happy new year. So let's start. 1, 2, 3, and goo!
Thank you.